মানৰ পৰা মই দেখা পাই আছো যে ৰিমছেপ কোনোবা বহুজাতিক কোম্পানীক ঠিকা দিবৰ কাৰণে এপ কৰা হৈছে এপ বাদ দিয়ক এপ য'ত আছে য'ত থাকা থাকিব কিন্তু আমি যদি সদায় স্কুলত যাওঁ সময়মতে তেতিয়া আমি এপলৈকে কিয় ভয় কৰিব লাগে যিসকল শিক্ষক শিক্ষয়িত্ৰীয়ে কয় যে নহয় আমাক এপ দিব নালাগে বহুজাতিক কোনোবা এটা অসমীয়া মানুহে যেতিয়ালৈকে এপ বনাব নোৱাৰে তেতিয়ালৈকে কোনোবাটো বহুজাতিকেই বনাব লাগিব তাততো অপশ্যন নাই যদি কোনোবা অসমীয়া ল'ৰাই মোক আহি কয় যে আমি এনেকুৱা এটা এপ বনাই দিম য'ত টিচাৰৰ এটেণ্ডেঞ্চ আমি মনিটৰ কৰিব পাৰোঁ ডেফিনেটলি আমি তেওঁক অৰ্ডাৰ দিম কোনো কথা নাই বাট সেইটো হ'ল এটা ব্যৱসায়িক কথা কোনে কাম পাব কোনে কাম নাপাব সেইটোৰ লগত শিক্ষাগত জীৱনৰ কোনো অৰ্থ নাই কথাটো হ'ল এপটো বহুজাতিকেই বনাওক বা আমি থলুৱাই বনাওঁ মূল উদ্দেশ্য হ'ল যে ৰাতিপুৱা 10 বজাত আমি স্কুল গৈ পাওঁনে নাই 3টা বজালৈকে স্কুলত আমি থাকোঁনে নাই সেইখিনি এপেদি হওক ছেটেলাইটেদি হওক ফোনেদি হওক আমিতো চাবই লাগিব কাৰণ দৰমহা মানে কি দুখীয়া মানুহৰ চাবোনৰ টেক্স টুথপেষ্টৰ টেক্স এইটোহে দৰমহা দৰমহা মানেতো অসম চৰকাৰেতো কোনো কল্পতৰু গছ গছনি ৰোৱা নাই যে তাতে ফাৰ্টিলাইজাৰ দি দিলে ওপৰৰ পৰা টকা পৰি যাব আপোনালোকৰ পৰাই লোৱা টেক্সখিনিয়ে গতিকে এই টেক্সখিনি টকা সদব্যৱহাৰ কৰাৰ দায়িত্ব কাৰ থাকিব তাক চোৱা চিতা কৰাৰ কাৰণেহে আমাক ভোট দিছে নহ'লেনো আমি ইয়াত কিয় বহি থাকিব লাগে সেইকাৰণে মই অসমৰ শিক্ষক শিক্ষয়িত্ৰীক ক'ব খুজিছো ৰিমছ এপ যদি ব্যৱহাৰ নকৰে মোক এটা বেলেগ এপৰ নাম কওক আমি সেইটো এপ আনি দিম কিন্তু ৰাতিপুৱাৰ পৰা গধূলিলৈকে স্কুলত যোৱাটো আৰু মনিটৰ কৰাটো এই দুয়োটা কাম আমি কৰিবই লাগিব আৰু আমাৰ মই বাতৰি কাকতৰ সন্মানীয় সাংবাদিকসকলকো সম্পাদকসকলকো অনুৰোধ কৰিম যে এপ মানে এটেণ্ডেঞ্চ হোৱা এই বস্তুটোকে যদি বহুজাতিকৰ লগত আমি লগাই দিওঁ তেতিয়াহ'লে কি হ'ব স্কুলত শিক্ষক নাযাব আৰু দুখীয়া ল'ৰা ছোৱালীবোৰ শিক্ষাৰ পৰা বঞ্চিত হ'ব গতিকে এইখন চৰকাৰ নিজৰ জেগাত থিয় হৈ থাকিব যে আমি এপ কোনে চলায় সেইটোলৈ উই আৰ নট বৰ্ডাৰ বাট শিক্ষক সময়ত যাব লাগিব সময়ত শিক্ষকসকল আহিব লাগিব ছাত্ৰ ছাত্ৰীসকলৰ লগত মিলি জুলি এটা সুন্দৰ শৈক্ষিক পৰিৱেশ নিৰ্মাণ কৰিব লাগিব কাৰণ আমি অসমখনক আগুৱাই নিব লাগিব আমি কিমান দিন এনেকৈ থাকিম স্কুলত যাব বোলে দেউতাৰ নামটো ইংৰাজীত লিখাচোন লিখিব নোৱাৰোঁ স্কুলত যাম বোলে জাতীয় সংগীতটো গোৱাচোন গাব নোৱাৰোঁ বোলে এইবাৰ নোবেল বঁটা কোনে পালে নাজানো আমাৰ অসমত নতুনকৈ কি কি কথা আহিলে নাজানো এইবাৰ অসমৰ পৰা কোনে গৈ পেলাই অলিম্পিকত মেডেল পালে নাজানো তো এই পৰিৱেশত আমি আৰু কিমান দিন থাকিম এডুকেশ্যন ডিপাৰ্টমেণ্টত প্ৰতি বছৰে আমি 25,000 কোটি টকা আমি খৰচ কৰোঁ 25,000 crores rupees হুইচ ইজ 6% অফ আৱাৰ GDP তো এই 25,000 কোটি টকাৰ যদি আমি কোনো ৰিটাৰ্ণ নাপাওঁ আৰু ৰিটাৰ্ণ কি আমাক টকা পইচা নালাগে ভাল ছাত্ৰ ছাত্ৰীসকলে হ'ল আমাৰ কাৰণে ৰিটাৰ্ণ ডিচিপ্লিনৰ মাজত যাব লাগিব আৰু আমি সেই অসমখন বিচাৰি উলিয়াব লাগিব যিখন অসমৰ কল্পনাৰে আমি আগবাঢ়িব খুজিছোঁ কবিতা গীত প্ৰবন্ধ